২৭ গৰাকী আৰক্ষীৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা। ২৭ গৰাকী যোৰহাট আৰক্ষীয়ে নিজৰ কৰ্তব্য পালনত ব্যৰ্থতাৰ অভিযোগ। যিদিনাখন ভূপেন বৰাক খুদাপোছা চলাই থকা হৈছিলে যোৰহাট আৰক্ষী থানাত, তেওঁক যেতিয়া জেৰা চলাই থকা হৈছিলে, সেই সময়ছোৱাত আৰক্ষী থানাৰ বাহিৰ ভাগত যথেষ্ট সংখ্যক কংগ্ৰেছ কৰ্মীৰ ভিৰ হৈছিল আৰু সেই ভিৰ নিয়ন্ত্ৰণত ব্যৰ্থ হৈছিল যোৰহাট আৰক্ষী। কিহৰ বাবে ব্যৰ্থ হৈছিল, তেওঁলোকে তেওঁলোকৰ কৰ্তব্যত কিয় ব্যৰ্থ হ'ব, তাৰে তেওঁলোকে জবাবদিহি হ'ব লাগিব, তেওঁলোকে এতিয়া কাৰণ দৰ্শাব লাগিব আৰু সেইবাবে তেওঁলোকৰ বিৰুদ্ধে এই শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে। ভূপেন বৰাক জেৰাৰ সময়ত ভিৰ নিয়ন্ত্ৰণত ব্যৰ্থতা, যোৰহাট সদৰ আৰক্ষী থানাৰ ২৭ গৰাকী আৰক্ষীৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা, কৰ্তব্য পালনত ব্যৰ্থতাৰ বাবে শাস্তিমূলক ব্যৱস্থা, ২৭জন আৰক্ষীলৈ কাৰণ দৰ্শোৱাৰ জাননী, বুধবাৰে যোৰহাট সদৰ থানাত ভিৰ নিয়ন্ত্ৰণত ব্যৰ্থতাৰ অভিযোগ। বুধবাৰে ভূপেন বৰাক ২.৫ ঘণ্টা ধৰি চলোৱা হৈছিল জেৰা। পুৱাৰে পৰা থানাৰ সন্মুখত ভিৰ কৰিছিল শ শ কংগ্ৰেছ কৰ্মীয়ে। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে নিয়োগ কৰা হৈছিল আৰক্ষী অৰ্ধ সামৰিক বাহিনী। বহু কংগ্ৰেছ কৰ্মীয়ে ৰাজপথত থানাৰ সন্মুখত ভিৰ কৰাৰ পাছত আৰু সেই ভিৰ নিয়ন্ত্ৰণ কৰাত যিহেতু তাত প্ৰায় অৰ্ধশতাধিক আৰক্ষী অৰ্ধ সামৰিক বাহিনী নিয়োগ কৰা হৈছিল আৰু তেওঁলোক সেই ভিৰ নিয়ন্ত্ৰণ কৰাত ব্যৰ্থ হোৱাৰ অভিযোগত ইতিমধ্যে তেওঁলোকৰ ওপৰত প্ৰায় ২৭ গৰাকী আৰক্ষীৰ ওপৰত শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে, তেওঁলোকক কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰা হৈছে আৰু হয়তো ইয়াতকৈও অধিক তেওঁলোকৰ ওপৰত শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি আমি জানিবলৈ পাৰিছোঁ। আৰু বুধবাৰে পুৱাৰে পৰা যোৰহাট আৰক্ষী থানাৰ সন্মুখ ভাগত শ শ কংগ্ৰেছ কৰ্মী আহিছিল আৰু সেই সময়ছোৱাত তেওঁলোকে শ্লোগান দিছিল, তেওঁলোকে ক্ষোভ প্ৰকাশ কৰিছিল আৰু সেই সময়ত পুনৰ কৈছোঁ যে অৰ্ধ সামৰিক বাহিনীও নিয়োগ কৰা হৈছিলে, কিন্তু আৰক্ষীৰ চৰম ব্যৰ্থতা প্ৰতিপন্ন হৈছিলে কাৰণ তেওঁলোকে ভিৰ নিয়ন্ত্ৰণ কৰিব পৰা নাছিলে আৰু সেইবাবে ২৭ গৰাকী আৰক্ষীয়ে এতিয়া কাৰণ দৰ্শাব লাগিব যে তেওঁলোকে ভিৰ নিয়ন্ত্ৰণ কিয় কৰিব নোৱাৰিলে, অৰ্থাৎ তেওঁলোক ব্যৰ্থ আৰু সেইবাবে তেওঁলোকৰ বিৰুদ্ধে এতিয়া লোৱা হ'ব শাস্তিমূলক ব্যৱস্থা।